নমস্কাৰ পি আই নিউজৰ সমূহ দৰ্শকক স্বাগতম জনাইছো আৰু এই মুহূৰ্তত লৈ আহিছো এক গুৰুত্বপূৰ্ণ খবৰ। অসমৰ মুখ্যমন্ত্ৰীয়ে নকল নকৰাকৈ একোৱে লিখিব নাজানে। অসমৰ মুখ্যমন্ত্ৰীয়ে ইংৰাজী আৰু হিন্দী ভালকৈ নাজানে। ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এটা ভিডিঅ' আৰু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এখন বিদ্যালয় পৰিদৰ্শন কৰাৰ সময়ত ভিজিটৰ ৰেজিষ্টাৰত লিখি থকা দেখা গৈছিল অন্য এখন বহিৰ পৰা চাই চাই। তাৰ পাছতে এতিয়া টুলপাৰ লাগিছে সমগ্ৰ ছ'চিয়েল মিডিয়াত। জনাই গৈছো সবিশেষ পি আই নিউজৰ সমূহ দৰ্শক। অসমৰ মুখ্যমন্ত্ৰীয়ে নকল নকৰাকৈ একোৱে লিখিব নাজানে। অসমৰ মুখ্যমন্ত্ৰীয়ে ইংৰাজী আৰু হিন্দী ভালকৈ নাজানে। ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এক ভিডিঅ'। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এখন বিদ্যালয় পৰিদৰ্শন কৰাৰ সময়ত ভিজিটৰ ৰেজিষ্টাৰত লিখি থকা দেখা যায় অন্য এখন বহিৰ পৰা চাই চাই। তাৰ পাছতে সমালোচনাৰ সৃষ্টি হৈছে এতিয়া চৌপাশে। ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এই ভিডিঅ'টো। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিদ্যালয় পৰিদৰ্শন কৰাৰ সময়তে ভাইৰেল হৈছিল এই ভিডিঅ'টো। মুখ্যমন্ত্ৰীগৰাকীৰ এই ভিডিঅ'টো টুইটাৰত এজনে শ্বেয়াৰ কৰাৰ পাছতে বহুতে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। ৰোচন ৰায় নামৰ লোকজনে ভিডিঅ'টো টুইট কৰি লিখিছে যে অসমৰ মুখ্যমন্ত্ৰী যিয়ে নকল নকৰাকৈ ভিজিটৰ বুকত এটা দফাও লিখিব নোৱাৰে। এই পষ্টটোত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তেওঁ টুইট কৰি উল্লেখ কৰিছে যে মই অসমীয়া মাধ্যমৰ বিদ্যালয়ত অধ্যয়ন কৰিছিলোঁ। হিন্দী আৰু ইংৰাজী শিকাৰ বাবে মই যথেষ্ট চেষ্টা কৰি আছো। মই স্বীকাৰ কৰোঁ যে মই ইংৰাজী আৰু হিন্দী ভালকৈ নাজানো। এয়া স্বীকাৰ কৰিবলৈ কোনো দিগদাও হোৱা নাই। এই পষ্টত এতিয়া একাংশ টুইটাৰ ব্যৱহাৰকাৰীয়ে প্ৰতিক্ৰিয়া ব্যক্ত কৰা পৰিলক্ষিত হৈছে। কোনোবাই যদি মুখ্যমন্ত্ৰীগৰাকী ডিগ্ৰীৰ ওপৰত কথা কৈছে, আন কোনোবাই আকৌ তেওঁক মাতৃভাষাত লিখাৰ পৰামৰ্শ দিছে।